इंडिया में कहीं हो, आपकी बाइक ऑल ओवर इंडिया में कहीं है, आपके हाथ में मोबाइल है, यू कैन ऑपरेट इट। হেল্ল' নমস্কাৰ, গুড আফটাৰনুন এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো এতিয়া মই গৈ আছোঁ এটি ৰোডৰ ফালে। এইকেইদিন মানে গুৱাহাটীত ইমানেই বাইক চুৰি হৈছে যে ভয় লাগি গৈছে বাইক য'ত ত'ত লৈ যাবলৈ। চ' সেইকাৰণে ভাবিছোঁ জি পি এছ এটা লগাই লওঁ বাইকত, বিকজ ইমান ৰিস্ক লৈ থাকিব নোৱাৰোঁ, এনেকৈ য'ত ত'ত বাইক থৈ যাব লগা হয়, সেইকাৰণে ভয় লাগে। জি পি এছ এটা লগাই লওঁ এটি ৰোডৰ ফালে, বহুত হ'লচেল দোকান আছে, তাত কমত পাই যাওঁ নেকি। প্লেনেটৰ ওচৰত আহিছোঁ, হণ্ডা প্লেনেটতে লগাম ভাবিছোঁ জি পি এছটো, বিকজ ইয়াত ৰেটবিলাক ৰিজনেবল হয়। মই এবাৰ ইণ্ট্ৰডিউচ কৰাই দিছোঁ, মোৰ বাইকখনটো ইয়াতে আছে। তো হণ্ডা প্লেনেটৰ যোনজন অৰ্ণাৰ, হাই, আপোনাৰ নামটো ৰাজেশ ন? ৰাজেশ, আৰু ইয়াত আপোনালোকে কি কি বস্তু ৰাখে? যেনে r15 কাৰণে আপোনাৰ ভেৰাইটিজ আইটেমছ আছে। অ'কে, যেনে আপুনি পাই যাব স্কেচ কাৰ্ড, হাইজাৰ লাইট, টেইল ট্ৰেডিং, মোবাইল ষ্ট্ৰিম উইথ চাৰ্জাৰ, আৰু বাকী মানে চব দোকানৰ চব বাইকৰ বস্তু পাই যায়। আৰু আপোনাৰ ইয়াতে ৰিয়েল টাইম ট্ৰেকিং হ'ব, তাৰপিছত আপোনাৰ অল অভাৰ ইণ্ডিয়াত ক'তো যদি আপোনাৰ গাড়ী চুৰি হয়, আপুনি মোবাইল দি ইঞ্জিন লক কৰিব পাৰিব। আচ্ছা, মোবাইল ইঞ্জিন ত' মই এতিয়া লেফ্ট ট্ৰেকৰ জি পি এছটো চালোঁ, এইটো প্ৰাইচ এৰাউণ্ড পৰে 4200, বাট যদি দাদাৰ ওচৰলৈ আহে ডিছকাউণ্ট কৰি দিব অলপ। এনেই 4200 পৰে ন? এইটো 4200 কিবা এটা ডিছকাউণ্ট কৰি দিব, কিবা এটা ডিছকাউণ্ট, কিবা এটা কৰিব। আহিব ইয়াত, আপোনাৰ ইনষ্টলেশ্যন চাৰ্জো ইয়াতে আমি নলওঁ। অঁ, দাদাই ইনষ্টলেশ্যন চাৰ্জ নলয়, আৰু লগতে এটা কিবা লগাই যে আপোনালোকে চকেট এটা লগোৱা হয়, তাৰ কাৰণে আপোনাৰ গাড়ীৰ ৱাৰিংটো কাটিব নালাগে। বডি ফিটেড যোনটো ইণ্ডিকেটাৰ হয় এইকেইটা লগাম ভাবিছোঁ, বাট আজি নলগাওঁ, আজি টাইমটো ঠিক হৈ গৈছে। এইটো হৈছে প্লেচাৰটো, প্লেচাৰটোও লাগে, আৰু চব বস্তু দেখাই আছে এইফালে ইণ্ডিকেটাৰকেইটা। এইটো টেইল টাইডি এটা ধৰণৰ হয়, আচ্ছা, এডজাষ্টেবল টেইল টাইডি। এটা এতিয়া আপোনাৰ এইটো r15 যোনটো অৰিজিনেল টাইপ বুলি আমি ক'ব পাৰোঁ, অৰিজিনেল টেইল টাইডি। আচ্ছা, এইটো চাৰিটা নাট একেলগে আপোনাৰ খুলি কিনি লাগি যাব, ইয়াতে কোনো মডিফিকেশ্যন নাই, ডাইৰেক্ট ফিটিং হ'ব। ডাইৰেক্ট ফিটিং হ'ব ন? ডাইৰেক্ট ফিটিং হ'ব। এইটো কিমান পৰে? এইটো 1800। 1800 ন? আৰু এইটো এইটো দিছ ওৱান ইজ অলছো 1800। সেম থিং, বাট এইটো অৰিজিনেল। দিছ ওৱান ইজ 800। দিছ ওৱান ইজ 800। তো এইটো 800। বেলেগ বেলেগ আছে সব। দিছ ওৱান ইজ বডি ফিটেড ইণ্ডিকেটৰ। এইটো এটা বডি ফিটেড ইণ্ডিকেটৰ, এইটো সেম এইটো নিচিনা বডি ফিটেডে হয়। আৰু বাকী এইবিলাক আছে, এবাৰ আহি চেক কৰিব, চব বস্তুৱে আছে। আৰু যে আগত ফগ লাইট টাইপৰ লগাব পাৰি নেকি? ফগ লাইট, ফগ লাইট, আচ্ছা, মাস্কৰ ভিতৰত দুটা ফগ লাইট লাগি যাব। আচ্ছা, আৰু এইটো আপোনাৰ ভালদৰে ফিট, আপোনাৰ এটা ভিডিঅ' মই দেখাইছোঁ, অঁ, লাগে ন, এই ফগ লাইটটো ইয়াৰ ভিতৰত সোমাই যাব। আচ্ছা, আৰু এইটো ফিটিং হৈ যাব। আচ্ছা, এইটো কিমান পৰে মাস্ক? এইটো আপোনাৰ মাস্কৰ দাম পৰিব 1200 টকা, দুটা ফগ লাইটৰ আপোনাৰ 1500 টকা, অঁ, টোটেল মিলি 2700 উইথ ফিটিং। 2700 উইথ ফিটিং ন?
is near Honda Planet. अभी आपको इंजन बंद करना है इसका. आप प्रेस दिस आइकॉन. यहाँ पर आपका एक ऑप्शन आता है जिसमें इंजन कट का ऑप्शन है. इसमें लिखा हुआ है इट विल कट पावर ऑफ दिस व्हीकल. आर यू श्योर वांट टू कट द पावर? ओके ओके. अभी देखिए आपका बाइक ऑन नहीं होगा. चाबी डालिए. बाइक का सब कुछ उड़ चुका है. एवरीथिंग हैज गॉन. ओके. अभी ऑफ हुआ है तो ऑन भी करना है इसको. अगेन यू प्रेस दिस बटन. अगेन यू प्रेस इंजन कट. इट विल रिस्टोर पावर ऑफ दिस व्हीकल. आर यू श्योर यू वांट टू रिस्टोर द पावर? ओके ओके. जस्ट होल्ड ऑन फॉर 5 सेकेंड. अभी देखिए पूरा है. आप ऑल ओवर इंडिया में कहीं हो, आपकी बाइक ऑल ओवर इंडिया में कहीं है, आपके हाथ में मोबाइल है, यू कैन ऑपरेट इट. ओके. ठीक है ना. मतलब इसमें आपका मैसेज भी आता है द इंजन स्टॉप इन बाइक, द इंजन स्टार्ट इन बाइक. ओके. ये मैसेज भी आएगा आपको. ठीक है ना. डिस्टेंस का कोई वो नहीं. नो नो, आप कहीं से भी हो. कहीं से भी. हाँ. यहाँ पर पूरा देखिए आपका ये मैसेज में पूरा नियर जीके टावर. जीके टावर इज दिस वन. ये बरौली में गुवाहाटी 781. और क्या क्या है फीचर्स आपका? और बाकी बहुत कुछ है, आप एक बार उसमें देख लेना. एंटी थेफ्ट डायरेक्शन एसएन टोन से लोकेशन एवरीथिंग. अच्छा, डायरेक्शन भी मिल जाएगा. हाँ, वो सब आ जाएगा. अच्छा अच्छा. आप एक बार नेट पे सर्च. ओके ओके. थैंक यू. ओके सर, नाइस टू मीट यू. सो दिस इज होंडा प्लेनेट एंड आमार बाइक फुल्ली फिटिंग हो गल. इतना जाओ एटे आसने ब्लॉक मैं जीपीएस लगाई बिकज इतना इन शुरू होने रिक्स हो गई निया. सो इतने ब्लॉक तो शेष कर. बाय बाय.